নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল বিউটি এণ্ড ব্লগ উইথ গুণগুণ তো আজি 1033 ৰুপিজৰ এটা পাৰ্পলৰ পাৰ্চেল মই আনবক্সিং কৰিবলৈ লৈছোঁ এইটো হৈছে আনবক্সিঙৰ মোৰ ফাৰ্ষ্ট ভিডিঅ' তো চাওঁচোন আহক কি আছে তো এইটো হৈছে ফাৰ্ষ্ট প্ৰডাক্ট এইটো হৈছে কফি ইনৰ বডি স্ক্ৰাব আৰু ছেকেণ্ড এইটো হৈছে কফি ইনৰ বডি বাটাৰ আৰু থাৰ্ড হৈছে এইটো কফি ইনৰ ফেচ ৱাছ যিটো মই ফ্ৰী পালোঁ আৰু এইকেইটা আচলতে তিনিটা প্ৰডাক্ট মই দিছিলোঁ অৰ্ডাৰ কৰিছিলোঁ আৰু তাৰ লগত তিনিটা মই ফ্ৰী পালোঁ আৰু এইটো হৈছে প্লামৰ বডি মিষ্ট যিটো মোৰ আটাইতকৈ ফেভৰেট হয় আপুনিও ট্ৰাই কৰি চাব পাৰে বিৰাট বেছি ভাল হয় আৰু বহুত বেছি লং লাষ্টিং হয় আৰু এইটো হৈছে কফি ইনৰ এটা ফেচ চিৰাম যিটো 500+ আছিলে কাৰণে মই কোনো দিন আজিলৈকে অৰ্ডাৰ কৰি পোৱা নাই লাকিলি মই এবাৰ ফ্ৰী গিফ্ট পালোঁ আৰু এইটো হৈছে লাষ্ট যিটো হৈছে কফি ইনৰে লিপ বাম যিটো বহুত বেছি ভাল লাগিছে লগাই এইকেইটা হৈছে প্ৰডাক্ট চ' একেবাৰে শেষত মোৰ ভিডিঅ'টো লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব